হাই ফ্ৰেণ্ডছ আপোনালোকলৈ আজি কম্পিউটাৰ ৰিলেটেড আমেজিং ট্ৰিক এটা লৈ আহিছোঁ যাৰ দ্বাৰা আপুনি আপোনাৰ প্ৰয়োজনীয় কিতাপৰ পৰা বা আপোনাৰ চিলেবাছৰ নোটবুকৰ পৰা মোবাইলেৰে কেপচাৰ কৰা ফটো এটা আপুনি নিলিহাকৈ টেক্সলৈ কনভাৰ্ট কৰিব পাৰিব এক্সাম্পল হিচাপত যিকোনো আমাৰ ইংলিছ লিখা কিতাপৰ ফটো এটা যদি আপোনাৰ মোবাইলত আছে সেই ফটোটো যদি আপুনি ৱৰ্ড ফাইলত টাইপ কৰিব লাগে তেতিয়াহ'লে আপুনি তাক নিলিহাকৈ ডাইৰেক্ট আপুনি টেক্সলৈ কনভাৰ্ট কৰিব পাৰিব তাৰ বাবে প্ৰয়োজন হ'ব মাইক্ৰছফ অফিচ টু থাউজেণ্ড টেন তাৰ ভিতৰৰ প্ৰগ্ৰেম এটা আছে সেইটো হৈছে ওৱান নোট প্ৰ'গ্ৰেম বুলি সেই প্ৰগ্ৰেমটো আপোনাক প্ৰয়োজন হ'ব মাইক্ৰ'চফ্ট অফিচ টু থাউজেণ্ড টেন যদি আপোনাৰ কম্পিউটাৰত নাই তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব তাৰ ওপৰত মই ছেপাৰেটকৈ এটা ভিডিঅ' আপোনালোকক প্ৰভাইড কৰিম যেতিয়া আপুনি মাইক্ৰ'চফ্ট অফিচ টু থাউজেণ্ড টেনটো ইনষ্টল কৰে ইনষ্টল কৰাৰ সময়ত কাষ্ট'মাইজত যাব কাষ্টমাইজত গৈ আপুনি এই প্ৰগ্ৰেমটো ইয়াত দেখিছে চাৰি নম্বৰ প্ৰগ্ৰেমটো মাইক্ৰছফ অফিচ ওৱান নোট এইটো ক্লিক হৈ থাকিব লাগিব যেনেকৈ আছে এনেকুৱা ধৰণৰ ক্লিক হৈ থাকিব লাগিব বাকী প্ৰগ্ৰেমসমূহ ক্লিক হৈ আছে এনেকুৱা ধৰণৰ ক্লিক হৈ থাকিব লাগিব অট'মেটিক ইনষ্টল হৈ যাব তাৰপাছত আপোনাৰ কম্পিউটাৰত ডিছপ্লে হ'ব অপাৰেটিং ছিষ্টেম উইণ্ড'জ টেইন হয় আপোনাৰ যদি ছেভেন হয় তেতিয়াহ'লে অলপ বেলেগ হিচাপত আহিব ইয়াত ইয়াত আহিছে মাইক্ৰছফ অফিচ অফিচত গৈ ইয়াত আহিছে মাইক্ৰছফ অফিচ ওৱান নোট টু থাউজেণ্ড টেন ক্লিক কৰিব মই নিউ ফাইল এটা লৈ আহোঁ অনাৰ বাবে ফাইলত যাব নিউত যাব নিউত গৈ মাই কম্পিউটাৰত যাব ইয়াত লিখি দিব ইমেজ টু টেক্স আমি কনভাৰ্ট কৰিম নেমটো এনেকৈ আছে লিখি দিলোঁ লোকেশ্যন বাই ডিফল্ট চিলেক্ট হৈ থাকিব বা আপুনি চিলেক্ট কৰি হ'লেও চিলেক্ট কৰি লৈ আপুনি ডেস্কটপ দিব পাৰিব নেক্সট মই চিলেক্ট কৰিলোঁ নেক্সট ক্ৰিয়েট নোটবুকত ক্লিক কৰিলোঁ হোৱাৰ পাছত আপুনি মিনিমাইজ কৰি ল'ব আপুনি মোবাইলৰ দ্বাৰা যিটো পিকচাৰ বা আপুনি স্কেন কৰি যিটো পিকচাৰ লৈছে টেক্স এটা লৈছে তাত আপুনি ক্লিক কৰিব ইয়াত দেখিছে এইটো পিকচাৰ মোৰ কম্পিউটাৰত বা ডেস্কটপত মই ছেভ কৰি থৈছোঁ মোবাইলৰ পৰা লৈ লৈছোঁ এই পিকচাৰটো অ'পেন কৰি থৈ দিব মনত ৰাখিব প্ৰথমতে অ'পেন কৰি থৈ দিব পিকচাৰটো অ'পেন কৰাৰ পাছত আপুনি ওৱান নোট মাইক্ৰছফৰ ওৱান নোট প্ৰগ্ৰেমটো অ'পেন কৰিব ইনচাৰ্টত যাব ইনচাৰ্টত গৈ স্ক্ৰীণ ক্লিপিঙত ক্লিক কৰিব ক্লিক কৰাৰ পাছত এনেকৈ পিকচাৰটোৰ ওপৰত ড্ৰ কৰি জাষ্ট আপুনি লেফ্ট ক্লিকৰে চিলেক্ট কৰি পিকচাৰটো ড্ৰ কৰি এৰি দিব অট'মেটিক ওৱান নোট প্ৰগ্ৰেমত ইনচাৰ্ট হৈ যাব হোৱাৰ পাছত অতি সহজে টিক্সলৈ কনভাৰ্ট হ'ব ফ্ৰেণ্ডছ ৰাইট ক্লিক কৰিব ক্লিক কৰি অ'পি টেক্স ফ্ৰম পিকচাৰত ক্লিক কৰিব ফ্ৰেণ্ডছ এনেকুৱা ধৰণৰ হেল্পফুল ভিডিঅ' পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ফ্ৰেণ্ডছ লগতে ছাবস্ক্ৰাইব বটনৰ কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব আপোনাৰ এটা ছাবস্ক্ৰাইবে এনেকুৱা কম্পিউটাৰ ৰিলেটেড ট্ৰিক ডলি আপোনাক প্ৰভাইড কৰিব এতিয়া কপিত টেক্স ফ্ৰম পিকচাৰত ক্লিক কৰি ইয়াত ক্লিক কৰিব ৰাইট ক্লিক কৰিব ক্লিক কৰাৰ পাছত মেনু এখন ডিছপ্লে' হ'ব টেক্স অনলি বুলি আছে বা ছিম্বলটো এই হিচাপত আছে ক্লিক কৰি দিব দেখিছে ফ্ৰেণ্ডছ অট'মেটিক আহি গৈছে টেক্স হিচাপত আহিছে পিকচাৰ হিচাপত অহা নাই ফ্ৰেণ্ডছ টেক্স হিচাপত আহিছে আপুনি প্ৰমাণ হিচাপত মই আপোনাক দেখুৱাই দিওঁ এই টেক্সসমূহ গোটেইসমূহ চিলেক্ট কৰি লওঁ কণ্ট্ৰ'ল চি কপি কৰিছোঁ মিনিমাইজ কৰিছোঁ মই ৱৰ্ড প্ৰগ্ৰেমটো অ'পেন কৰিছোঁ নেক্সট আপুনি আমি ইয়াক পেজ কৰি দিছোঁ এতিয়া চাই লওক ইয়াক আপুনি ইডিট কৰিব পাৰিব ফ্ৰেণ্ডছ দেখিছে ফ্ৰেণ্ডছ ইডিট কৰিব পাৰিব কালাৰো দিব পাৰিব ফ্ৰেণ্ডছ এনেকৈ আপুনি এখন পিকচাৰৰ পৰা টেক্সলৈ কনভাৰ্ট কৰিব পাৰিব ইংলিছ ৱৰ্ডসমূহ অতি সুন্দৰ প্ৰচেছ হয় আপোনাক বহু সময় ৰাহি কৰিব আপোনাৰ যিকোনো নোট লিখিব থাকিলে ৱৰ্ডত টাইপ কৰিব থাকিলে আজিকালি মেক্সিমাম ৱৰ্ডত টাইপ কৰিব লগা হয় এনেকুৱা যদি থাকে তেতিয়াহ'লে পিকচাৰটো আনিব মোবাইলৰ ফটো ক্লিক কৰিব নেক্সট মাইক্ৰছফ অফিচ টু থাউজেণ্ড টেন ইনষ্টল কৰি আপোনাৰ কম্পিউটাৰত ওৱান নোট অ'পেন কৰি কনভাৰ্ট কৰি দিব ফ্ৰেণ্ডছ ইয়াৰ উপৰিও এটা অনলাইন প্ৰচেছ আছে মই আপোনালোকক অনলাইন প্ৰচেছটো প্ৰভাইড কৰিম নেক্সট ভিডিঅ'ত এনেকুৱা ধৰণৰ যদি হেল্পফুল ভিডিঅ' পাব বিচাৰে নিশ্চয় ফ্ৰেণ্ডছ ছাবস্ক্ৰাইব কৰিব আৰু যিটো আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাচিং প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব